গুড মৰ্ণিং গাইজ, আজি ৰাতিপুৱাই ৰাতিপুৱাই চাহ খাব লৈছোঁ। চাহ খাবলৈ লোৱা আগতে ল'ৰাটো কিতাপ পঢ়ি আছে মাকৰ সৈতে অকণমান, আৰু এনেদৰে পাৰ কৰিছে আজি ৰাতিপুৱাটো। আৰু এক্সাম চলি আছে সেয়েহে অলপ কিতাপ পঢ়ি লৈছে, আৰু কিতাপটো পঢ়িবই লাগিব। এতিয়া আৰু কিতাপ পঢ়াৰ সময়, তাতে আজি স্কুলো বন্ধ, ঈদৰ বাবে আজি স্কুল বন্ধ সকলোৱে। ল'ৰাটো কিতাপ পঢ়া হৈ গ'ল, আৰু এফালে চাহ গৰম কৰা হৈছে, আৰু চাহৰ লগতে আজি খাবলৈ আছে মেৰিগ'ল্ড বিস্কুট। আৰু আজি মেৰিগ'ল্ড বিস্কুট তেনেকৈ খোৱা নাই, এটা বেলেগ পদ্ধতিৰে খাবলৈ লৈছে, কিয়নো সদায় একেভাগে খোৱা হয় সেয়েহে। আৰু ল'ৰাটো খাই ভাল পায় এনেদৰে বনাই দিলে, মানে এনেদৰে মানে আজি বিস্কুটটো এনেধৰণে বনোৱা হৈছে যে ৰিফাইন তেলত অলপ ফ্ৰাই কৰা আছে, ফ্ৰাই কৰিলেও খাই ভাল লাগে। কেতিয়াবা অলপ মানে তেওঁলোকৰ জিভা জুতিটো অলপ চেঞ্জ কৰি দিয়া হয় সেয়েহে আজি অলপ ফ্ৰাই কৰি দিছে, আৰু আছে লগত ৰিং পাপৰ ফ্ৰাই। আৰু এনেকৈ আজি আমাৰ ৰাতিপুৱা চাহৰ আইটেমটো বনোৱা হৈছে, আৰু আমিও খাইছোঁ ল'ৰাটোৰ সৈতে। এনেদৰে আজি আমাৰ ৰাতিপুৱা চাহৰ আইটেমটো আৰম্ভ কৰা হৈছে, আৰু এনেদৰে আজি আমাৰ পুৱাৰ কি কৰিলোঁ কি নাকাটাকে অকণমান দেখালোঁ। যদি আপোনালোকে মেৰিগ'ল্ড বিস্কুট ফ্ৰাই কৰি খোৱা নাই, তেন্তে এদিন ফ্ৰাই কৰি খাই চাব কেনেকুৱা লাগে, ইয়াৰ টেষ্টিটো ল'ব। আমাৰ পিছে খাই ভালেই লাগে, আপোনালোকৰ কেনেকুৱা লাগে কমেণ্ট কৰি জনাব যদি খাইছে। আজিলৈ আমাৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ, আৰু এটা নতুন ভিডিঅ'ত পুনৰ লগ পোৱা আশাৰে আজিলৈ আহিছোঁ।